ভাগৱত পাঠ একাদশ স্কন্ধ চতুৰাশ্ৰম কথন। শুনিয়া সমসিধে সম্বুধি সিদ্ধান্ত দেন্ত কহু কথা তোমাত সম্প্ৰতি হৰিত নাহিকে মতি নকৰে ভকুতি ৰতি শুনা যেন তাহাৰ বিপতি মাধৱী সে নিজ পিতৃ ঈশ্বৰ পৰম গুৰু তাংক যিটো জনে অনাদৰে গুৰু পিতৃ দ্ৰোহ পাপে পাৱয়াতি দুগতি সিটো মহা অধম পামৰে কৃষ্ণ মুখ হন্তে ভৈলা শতগুণে বিপ্ৰচয় সতে ৰজে ক্ষত্ৰিয় বাহুত ৰজতম গুণে বৈচৌ জন্মিলয় পৰা পদে শূদ্ৰ তমু গুণে জাত চাৰিও জাতিৰ জানা সাক্ষাতে জনকহৰি তাহাং কৌন ভজে চিত্ৰ দিয়া অৱজ্ঞা কৰিও সিটো যাইবে পাপী অধুগতি ভ্ৰষ্ট হৈবে তাৰ কুল ক্ৰিয়া নজানি সি যিটো জনে নভজে কৃষ্ণ কটাক অনুকম্পা কৰা মহাৰথ মাতি উপদেশ দিয়া অজ্ঞানীৰ শুদ্ধ হিয়া ধৰিবে ভকতিৰ পথ কাক বুলি হৰি কথা হৰিৰ কীৰ্তন কিবা যিটো সবে একোৱে নজানে স্ত্ৰী ক্ষুদ্ৰ অন্ত্যজাতি তাকো শিক্ষা দিবা মাতি ধৰিবে সি সবে অহু প্ৰাণে এৰা যিজন পণ্ডিত হুয়া ভকতিত নেদেহিয়া তাৰ কথা কহু সাৰে সাৰ নেদিবাহা উপদেশ শুনন্তে পাইবে ক্লেশ নাহি কে চিকিৎসাৰ তাৰ ব্ৰাহ্মণ ক্ষত্ৰিয় বৈচৌ বেদমত পায়াছে ভকতিত আতি অধিকাৰ বেদবাদে বিমোহিত কৰ্মতে সদায় চিত জানা নাহি এতেকে নিস্তাৰ কৰিবে নজানে কৰ্ম জানন্তাতো নোপোচয় মূৰ্খ হুয়া বোলয়ে পণ্ডিত বেদৰ মধুৰ বাক শুনন্তে
শোক মিলি কেৱলে কৰ্মত নিমজে চিত্ৰ বেদভিপ্ৰায় গুৰুহ তাহা কোনো বুজে মূৰ্খ আনতো কৈছাতো বাকৌ কৰ্ম কৰি যাইবে স্বৰ্গ ভুঞ্জিবে বিবিধ ভোগ সেই বিবেক অপেচৰা যাকৌ কাম ক্ৰোধ লোভ মোহ ৰাগ দেশ অহংকাৰ অনুদিনে বাঢ়ন্তেহে যাই প্ৰাণীৰ বধৰ অৰ্থে লয়া ঘোৰ হিংসা ধৰ্ম কৰৈ তাংকে উৎসাহ বঢ়াই নুহি কয় চিত্ত বুদ্ধি কামো কলম পতয়াতি সৰ্পৰ সদৃশ নেৰৈ ক্ৰোধ হৰি ভকতক দেখি উপহাস্য কৰয়াতি সিটো মহাপাতকী দুৰ্বোধ স্ত্ৰী সমে গৃহবাস মৈথুন সুখত আস অইনো অইনে বোলে প্ৰিয় বাণী আজি পাইলো ইটো ধন আৰু হৈবে যতমান এহি বুলি হাসৈ দুয়ো প্ৰাণী নজানে দক্ষিণা বিধি পূজাৰো নাহিকে সিদ্ধি নুগুণৈ প্ৰাণীৰ হিংসা দুখ আপুনি জীৱিকা অৰ্থে পশুগণ মাৰৈ ব্যৰ্থে তাতে মিলে মনৰ সন্তোষ উলিন ঐশ্বৰ্য ধন দানবিদ্যা ৰূপ বল ইশবৰ গৰ্বে অন্ধমতি ঈশ্বৰ সহিতে মহা ভকতক নিন্দা কৰে সিটো মহা পাপী খলয়াতি সমস্তে প্ৰাণিত হৰি আকাশ সদৃশ আছে তথাপি নোচোৱে দুখ গুণে সেবিলে অভীষ্ট দেন্ত বেদে হেন কহিছন্ত মন্দ বুদ্ধি ইহাক অনুগুণে শ্ৰীমদ্য মাংস সেৱা যি শাস্ত্ৰত কহি আছে তাক লৈ বাদ কৰি মৰে মহামুখ কিটো সব ঈশ্বৰক ভজিয়া পচিবে নৰক ভিতৰে হৰি ৰাম